নমস্কাৰ ইছান নিউজৰ এই বিশেষ অনুষ্ঠান ডক্টৰ চেম্বাৰৰ এক নতুন খণ্ডলৈ মই পম্পী কলিতাই আপোনালোকক আটাইকে স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক প্ৰত্যেক দিনাৰ দৰে আজিও আমাৰ লগত উপস্থিত আছে এগৰাকী বিশিষ্ট আৰু অভিজ্ঞ চিকিৎসক আৰু মই পোনপ্ৰথমে আপোনালোকক তেখেতৰ সৈতে চিনাকী কৰাই দিব ওলাইছোঁ আমাৰ লগত আজি উপস্থিত আছে মাৰোৱাৰী হস্পিটেলৰ এগৰাকী জ্যেষ্ঠ শৈল্য চিকিৎসক লগতে এগৰাকী বিশিষ্ট লেখক ডক্টৰ ৰবীন মজুমদাৰ আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ নমস্কাৰ যিহেতু আপুনি এগৰাকী বিশিষ্ট শল্য চিকিৎসক গতিকে জানিব বিচাৰিম যে শৈল্য চিকিৎসা বিভাগত দৈনন্দিন প্ৰেক্টিছত আপোনালোকে কেনেকুৱা ধৰণৰ ৰোগী বেছিকৈ পোৱা যায় আমাৰ শৈল্য চিকিৎসা বিভাগত বিশেষকৈ আমি সাধাৰণতে পেটৰ বিষ লৈ অহা ৰোগী বেছিকৈ পাওঁ আৰু কিছুমানে আহে শৌচদাৰৰ তেজ ওলোৱা প্ৰব্লেম লৈ পেলাই কিছুমানে আহে বমি আৰু লগতে পেটৰ বিষ তেনেকুৱা ধৰণৰ ৰোগীবিলাক আমি বেছি পাওঁ আমি হয় এই ক'ভিড পেণ্ডামিকৰ সময়ছোৱাত ইয়াৰ কিবা তাৰতম্য ঘটা দেখা গৈছেনে নাই আমি বিশেষ তাৰতম্য দেখা নাই কাৰণ আমাৰ শল্য চিকিৎসা বিভাগৰ যিবিলাক ৰোগ আছে সেইবিলাকৰ যিটো পেটাৰ্ণ বা ধৰণ একেই আছে মাত্ৰ এইটো সময়ত যি ৰ ৰবিলাক হস্পিটেললৈ আহিবলৈ ভয় কৰে ক'ভিডৰ ৰোগ হুঁচৰিব বুলি সেইকাৰণে যিবিলাকৰ একেবাৰে খুব বিশেষ ইমাৰজেঞ্চি হয় যে নাহিলেই নহয় পেটৰ বিষত থাকিবৰ কাৰণে বা খুব একেৰাহে বমি হৈ আছে তেনেকুৱা ৰোগীহে আহে গতিকে সেইটো সময়ত ৰোগীৰ চাৰ্জিকেল ৰোগীৰ সংখ্যা যথেষ্ট কমি গৈছিলে বেছিভাগ আমি ইমাৰ্জেঞ্চি ৰোগীহে মানে চাবলগীয়া হৈছিলে সেইটো সময়ত আৰু গ'ল্ড আৰু পিত্তলীৰ ৰোগ কি কি অঁ আমাৰ আগতে কৈছোঁ যে পেটৰ বিষ আৰু কিছুমানে পেটৰ বিষ লগতে বমি তেনেকুৱা ৰোগী আমি বেছিকৈ পাওঁ আৰু পেটৰ বিষ বিভিন্ন কাৰণত হ'ব পাৰে আমি প্ৰধান কাৰণ আমি শল্য চিকিৎসা বিভাগৰ আউটডোৰত বহি বিভাগত পাওঁ আমি যিবিলাক পিত্তথলির কাৰণে কারণে যে ডিজিজ বুলি কয় পিছতে আহে এপেন্ডিসাইটিসর এপেন্ডিক্সর ইনফেকচন হয়ে যুক্ত কয় এপেন্ডিসাইটিস হেতু হয় কেতিয়া বা আকো অবস্ট্রাক্টেড হার্নিয়া বা স্ট্রেঙ্গেটেড পাৰে আৰু কেতিয়া আর কিডনীৰ পাথৰ হয়েও খুব বিষ আৰু বমি বমি আহিব পাৰে এতিয়া আপুনি যিহেতু পিতথলী ৰোগৰ কথা সুধিছে পিতথলী হৈছে মানে যিটো গলবেদাৰ বুলি কওঁ আমি ইংৰাজীত সেইটো পিতথলী হৈছে এই আমাৰ লিভাৰ যিটো জকৃত লিভাৰৰ তলতে থাকে এটা ধৰক পানীলাওৰ একদম কলিটো বা কঁঠালৰ মুচিটোৰ নিচিনা তাৰ মানে আকৃতিটো যকৃতত পিতৰস উৎপাদন হয় আৰু সেই পিত ৰৰস দুটা নলীৰে এটা হ'ল ৰাইট হেপাটিক ডাক্ট আৰু হৈছে লেফ্ট হেপাটিক ডাগ সেইকেইটাৰে আহি পেলাই দুইটা লগ লাগি কমন হেপাটিক ডাগ হয় এটা মানে এটা নলী হয় আৰু পিতবাহী নলী আৰু সেইটোৰে গৈ পিছত গলবাদাৰত গৈ পেলাই সেই পিত ৰসখিনি সোমাই যিটো ইংৰাজীত আমি বাইল বুলি কওঁ আৰু বাইলটো একচুৱেলি বিশেষকৈ আমাৰ খাদ্য প্ৰচাৰ মানে হেৰিয়াত এই পচনত মানে হজমত সহায় কৰে সেই বাইল চল্ট বাইল এচিডিবিলাকে গতিকে গলবাদাৰত সোমায় আৰু সেই গলবডাৰত সেইটো মানে পাঁচৰ পৰা দহ গুণ পৰ্যন্ত সেইটো ডাঠ হয় কনচেনট্ৰেট হয় আৰু তাৰপিছত যেতিয়া আমি মানুহে খাদ্য খায় খাদ্য গৈ যেতিয়া ষ্টমাকৰ পিছত গৈ ডিউদিনাম পায় তেতিয়া তাত বিশেষ এটা ব্যৱস্থা আছে সেইটো প্ৰকৃতিয়ে কৰি থৈছে তেতিয়া গলবাদাৰৰ পৰা সেই কনচেনট্ৰেট বা ডাঠ বাইলখিনি ওলাই আহে আহি পেলাই আহাৰৰ লগত লগ হৈ পেলাই পচন ক্ৰিয়াটো আৰম্ভ হয় ত' এইটো হৈছে মোটামুটি আৰু আৰম্ভ হয় আৰু এইটো হৈছে মোটামুটি মানে এনাটমিকেল যিটো ষ্ট্ৰাকচাৰ এতিয়া তাৰে ভিতৰত এতিয়া পিতথলী ৰোগৰ বুলি ক'লে আমি বিশেষকৈ ইনফ্লেমেশ্যন যিটো কলিচিছাইচিছ বুলি কয় সেই ইনফ্লেমেশ্যনটো কেতিয়াবা সংক্ৰমণৰ কাৰণেও হ'ব পাৰে কিন্তু বেছিভাগ ক্ষেত্ৰত আমি দেখোঁ যে সেইটো হেৰিৰ কাৰণে পাথৰৰ কাৰণে হয় গলবাদাৰ ভিতৰত পাথৰ ফৰ্ম হয় পাথৰৰ সৃষ্টি হয় আৰু সেই পাথৰে কলিচিটাইটিছৰ সৃষ্টি কৰে আৰু কলিচিটাইটিছ বা গলবাদাৰ তেতিয়া পেটৰ বিষ হয় বমি হয় কেতিয়াবা কেতিয়াবা জণ্ডিছো হয় আভোগ লাগে পেটটো ফুলি যোৱাৰ নিচিনা লাগে এই তেনেকুৱাবিলাক লক্ষণ হয় আৰু গৰবাদাৰ পাথৰৰ কাৰণে আৰু এটা তৃতীয় তাৰ বেমাৰ হৈছে বা ৰোগ হৈছে গলবাদাৰ সেইটো হৈছে গৰবাদাৰৰ কৰ্কট ৰোগ গতিকে আমি প্ৰথমে পাতোঁ সংক্ৰমণ ইনফেকশ্যন কলিচিষ্টাইটিছ আৰু দ্বিতীয়তে পালোঁ গলবাদাৰ পাথৰৰ কাৰণে হোৱা কলিচিষ্টাইটিছ সংক্ৰমণ আৰু তৃতীয়তে পালোঁ গলবাদাৰৰ কৰ্কট ৰোগ ইয়াৰ বাহিৰেও আৰু কিছুমান টিউমাৰ হয় গলবাদাৰৰ গলবাদাৰ পলিক বুলি কয় এইবিলাক হৈছে গলবাদাৰৰ বা পিতথলীৰ বিভিন্ন ৰোগ এতিয়া পাথৰৰ কথাটো যিটো ক'লোঁ পাথৰৰ লক্ষণবিলাক কেনেকুৱা হয় কাৰ হ'ব পাৰে আমি একেবাৰে সৰু ল'ৰা ছোৱালীৰ পৰা বৃদ্ধ বয়সলৈকে ৰোগী পাওঁ কেতিয়াবা আনকি তিনি চাৰিবছৰীয়া ল'ৰা ছোৱালীৰ পেটতো পাথৰ পোৱা গৈছে আৰু অপাৰেচন কৰিবলগীয়া হৈছে তেনেকৈ ষাঠি সত্তৰ আশী বছৰৰ বয়সলৈকে হয়তো এনেকুৱা হ'ব পাৰে তেওঁলোকৰ আগতে হৈছিলে একো উপসৰ্গ বা লক্ষণ নাছিলে পিছত ডায়েগনচিছ হৈছে তেনেকুৱাও হ'ব পাৰে কিন্তু বয়সৰ কোনো তাৰতম্য নাই আগতে এইটো কোৱা হৈছিলে যে মহিলাসকলৰ বেছি হয় এটা চাৰ্জাৰীৰ কথা আছিলে ফেট ফাৰ্টাইল এণ্ড ফৰ্টি তাৰমানে চল্লিছ বছৰৰ আশে পাশে ফাৰ্টাইল হ'ব পৰা লাগিব মানুহগৰাকী সন্তান জন্ম দিব পাৰা তেনেকুৱা তাৰপিছত ফেয়াৰ চেক্সৰ কিন্তু সেইটো এতিয়া আৰু এপ্লিকেবল নহয় এতিয়া যিকোনো বয়সৰ যিকোনো বৰণৰ আৰু যিকোনো অৱস্থাৰ মহিলা বা পুৰুষৰ সমানে আগতে মহিলাৰ বেছিকৈ হোৱা বুলি কৈছিলে আমি পঢ়োঁতে ছাত্ৰ অৱস্থাত পাইছিলোঁ কিন্তু এতিয়া দেখা গৈছে মহিলা আৰু পুৰুষৰ মাজত বিশেষ পাৰ্থক্য সেইবিলাক হৈছে লক্ষণ আৰু এনেকুৱা লক্ষণ হ'লে ৰোগী আমাৰ ওচৰলৈ আহে আৰু কেতিয়াবা দেখা যায় যে গ'ল ব্ৰেডাৰ হ'লে আচলতে আমাৰ মানুহৰ ভুল ধাৰণা আছে যে ওলাই যাব বা অপাৰেচন নকৰিলেও হ'ব অপাৰেচন নকৰিলে কি কি জটিলতা হ'ব পাৰে অপাৰেচন এইটো আচলতে হয় কি হয় গল্পদায় পাথৰৰ তাৰ প্ৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিব কি ধৰণৰ পাথ পাথৰ এটা হ'ল কলেষ্ট্ৰল ষ্ট'ন কলেষ্ট্ৰল তাৰ মেইন কনষ্টিটুৱেণ্ট বা প্ৰধান কণ্ট্ৰিবিউটৰী বা প্ৰধান তাৰ অংশ হৈছে কলেষ্ট্ৰৰল সেইটো কলেষ্ট্ৰল ষ্ট'ন বুলি কয় আৰু এটা হৈছে পিগমেণ্ট ষ্ট'ন এই যে মই ক'লোঁ যে বাইল যিটো পিত ৰস তাৰ পিগমেণ্ট থাকে সেইবিলাক গোট মাৰি পেলাই পিগমেণ্ট ষ্ট'ন হ'ব পাৰে তাৰপিছত হৈছে মিক্স ষ্ট'ন য'ত পিগমেণ্ট পিগমেণ্টো থাকে আৰু কলেষ্ট্ৰলো থাকে তে ইয়াৰ ভিতৰত দেখা গৈছে যদি পিগমেণ্ট ষ্ট'নবিলাক সাধাৰণতে গলি যায় দৰৱ খাল খালে গতিকে সেইবিলাকত যিবিলাক ৰোগীয়ে কয় যে দৰৱ খালে কমি যায় বা মোৰ আগতে হৈছিলে এতিয়া নাইকিয়া হৈ গ'ল সেইবিলাক খুব সম্ভৱতঃ এই পিগমেণ্ট ষ্ট'ন যিবিলাক নিজে নিজে হৈ যায় কিন্তু সেইকেইটাৰ বাহিৰে বাকী সকলো পাথৰজনিত ৰোগৰ কাৰণে এইটো মানে শৈল্য চিকিৎসাৰ দৰকাৰ অস্ত্ৰোপচাৰৰ দৰকাৰ অস্ত্ৰোপচাৰ কৰি এই পাথৰৰ সৈতে গলবাদাৰ বা পিতথলীটো উলিয়াই অনা হয় পাথৰজনিত ৰোগৰ বিষয়ে অকণমান বহলাই জানিব বিচাৰিম অঁ এতিয়াতো প্ৰথমতে মই লক্ষণৰ কথা ক'লোঁ প্ৰথমতে ক'লোঁ যে কেনেকুৱা এনেকুৱা বয়সত হ'ব পাৰে যিকোনো বয়সত হ'ব পাৰে যিকোনো লিংগৰ পুৰুষ মহিলা কোনো ভেদাভেদ নাই এতিয়া তাৰপিছত তেনেকৈ বৰণৰো কোনো ভেদাভেদ নাই যে চেটাংগৰো হ'ব পাৰে কৃষ্ণাংগৰো হ'ব পাৰে কিন্তু আমাৰ দেশত দেখা গৈছে ভাৰতত উত্তৰ ভাৰতত এই ৰোগৰ প্ৰাধান্যটো বেছি কাৰণ ইয়াৰ মূলতে হৈছে তেওঁলোকৰ খাদ্যাভাস তেওঁলোকে যথেষ্ট পৰিমাণে তেল ঘিউ এইবিলাক ব্যৱহাৰ কৰে আমাৰ অসমতকৈ আৰু এতিয়াও দেখা গৈছে আমাৰ ইয়াত আগতে জনজাতীয় লোকৰ মাজত ইমান বেছি নাছিলে এতিয়া তেওঁলোকৰ মাজত পোৱা গৈছে কাৰণ তেওঁলোকৰ আপোনাৰ সকলোৱে জানে যে এতিয়া আধুনিকতাৰ পৰশত পৰি পেলাই সকলোৱে খাদ্যাভাস সলনি হৈছে এতিয়া মানে গাঁৱৰ খাদ্যাভাস আৰু চহৰৰ খাদ্যাভাসৰ বিষয় পাৰ্থক্য নাই চহৰত খালী আপুনি জাংক ফুড বা ইনষ্টেণ্ট ফুডবিলাক বেছি ব্যৱহাৰ হয় গাঁৱত যেনিবা নহয় কিয় তেলৰ ব্যৱহাৰটো সাধাৰণতে গাঁৱত অলপ কম হয় কিন্তু খাদ্যাভাস সলনি কাৰণে এতিয়া যে অকল এইটো অঞ্চলতে হয় এইটো অঞ্চলত নহয় সেই কথাটো এতিয়া মানে প্ৰযোজ্য হৈ থকা নাই গতিকে সেইটো হ'ল খাদ্যভাৰৰ কাৰণে হ'ল তাৰপিছত লক্ষণৰ কথা ক'লোঁ যে এক নম্বৰৰ লক্ষণ বিষ আৰু কেতিয়াবা বিষ নহ'বও পাৰে তাৰমানে ইয়াৰ বিষ হ'ব পাৰে পেট ফুলা ফুলা লাগিব পাৰে আভোক লাগিব পাৰে অলপ খালেই পেটটো ভৰ্তি হৈ যোৱাৰ নিচিনা লাগিব পাৰে কেতিয়াবা জণ্ডিছ হ'ব পাৰে এইকেইটা লক্ষণ কোনোবা ৰোগীৰ এটাকেইটা থাকিব পাৰে কোনোবা ৰোগীৰ অকল এটামান লক্ষণ থাকিব পাৰে তেওঁৰ খালী আভোক লাগে অন্য একো নাই কিছুমানৰ অকল বিষ হয় অন্য একো নাই কিছুমানৰ খালী চকু হালধিৰ পৰা জণ্ডিছ হয় কেতিয়াবা এনেকুৱাটো হৈছে কোনো লক্ষণেই নাথাকে বেয়া বেলেগ এটা কিবা কাৰণে পৰীক্ষা কৰিবলৈ গ'ল আল্ট্ৰাছাউণ্ড কৰিলে এম আৰ আই কৰিলে বা চি টি স্কেন কৰিলে তাত গলবাৰটাটো ধৰা ষ্ট'নটো ধৰা পৰে গতিকে এই চিন্তা ইম্টোমেটিক স্টোন কো যে লক্ষণ মানে উপসর্গহীন ইয়ে পিতথলীর পাথর সেইটোর সংখ্যাও বহুত ইভেন তো কেতিয়াবা এইটি টু সেভেন্টি টু এইটি পার্সেন্ট এসিম্টোমেটিক থাকি কিন্তু এচিমথেটিক হ'লেও তেওঁলোকে পিছত তেনেকুৱা পাথৰে গৈ পিছত জটিলতাৰ সৃষ্টি কৰিব পাৰে আপুনি জটিলতাৰ কথা কৈছে এতিয়া কথা হ'ল যদি গলবাদাৰ পাথৰ হয় এনেকুৱা যদি লক্ষণ কোনো ৰোগীয়ে দেখে যে মোৰ এনেকুৱা এনেকুৱা হৈছে আৰু বহুত ৰোগীয়ে আমাৰ সমাজত দেখা গৈছে তেওঁলোকে গেষ্ট্ৰিক বুলি ভাবে তাৰমানে বমি হয় ওপৰ পেটত বিষায় তাৰপিছত খোৱাৰ পিছতে পেটটো মানে জ্বলা পোৰা কৰে সেইকাৰণে বহুতে গেষ্ট্ৰিক বা গেষ্ট্ৰাইটিছ বুলি ভাবি নিজে গৈ দৰৱ কিনি খায় বা ঘর থাকে খাই দিয়ে প্রথম তেওঁলোকে কিছু সকাহ পায় কিন্তু পিছলে এনেকা হয়ে যায়গৈ যে কোনো দৰৱে কাম তেওঁলোকে চিকিৎসকৰ ওচৰলৈ যায় চিকিৎসকে আলট্রাউন্ড করে আর এতিয়াৰ বেস্ট মানে উপায় হয়েছে একদম সর্বোত্তম উপায় আল্ট্ৰাচাউণ্ড এখন কৰিলে ধরা পৰি যায় আগতে ইমান সহজ উপায় গতিকে তাত ধরা পড়ে তেতিয়া রেড্রসিক ভাবা যায় যে সমস্যা হয়েছিল সেইবিলাক গল্পদার স্টোনের কারণে হৈ আছিলে গতিকে তার মানে ইমিডিয়েট বা ডেফিনেটিভ চিকিৎসা হৈছে নিৰ্দিষ্ট চিকিৎসা হৈছে গলবাদাৰটো উলিয়াই পেলাব লাগে সেইটো কথা আৰু এই সমস্যাবিলাক হ'লে কি কেনেকুৱা ধৰণৰ খাদ্য গ্ৰহণ কৰিব লাগে অঁ মই জটিলতাৰ কথাটো আপুনি সুধিছিলে জটিলতাৰ কথাটো ধৰক কোনোবাই চিকিৎসা নকৰিলে এই দৰৱ খাই থাকিলে গেছৰ দৰৱ খালে গেষ্টাইটছৰ অলপ আৰাম পালে বিষ হ'ল পেইন কিলাৰ খালে অকণমান কেতিয়াবা জ্বৰো হ'ব পাৰে জ্বৰৰ দৰৱ খাদ্য অলপ থামি থুমি থাকিলে এণ্টিবায়টিক খালে কিন্তু সেইটো বেমাৰটো নোহোৱা হৈ নাযায় বহুদিন থাকিলে কি হ'ব পাৰে তাত ইনফেকশ্যন হৈ পেলাই ইভিন মানে আনকি গলবাদাৰটো ফুটি পেলাই পাথৰটো ওলাই যাব পাৰে পেটত আৰু তেতিয়া সেই যে ইনফেক্টেড বা সংক্ৰমণ হোৱা যিখিনি পিতৰস আছিলে সেইখিনি পেটলৈ গুচি গৈ পেৰিটনাইটিছ বোলা বেমাৰটো হ'ব পাৰে গোটেই পেটটো ফুলি যাব পাৰে বিষ হ'ব পাৰে আৰু ইভিন ৰোগীৰ অৱস্থা চিৰিয়াছ গুৰুতৰ হৈ যাবগৈ পাৰে সেইটো এটা পাৰফৰেশ্যন হ'ব পাৰে জণ্ডিছ হ'ব পাৰে তাৰপিছত চবতকৈ ডাঙৰ কথা হৈছে বহুদিন যদি থাকে এই ঘনি খাই খাই আপোনাৰ ইয়ে হ'ব পাৰে এই কৰ্কট ৰোগ হ'ব পাৰে সেই এটা কথা গতিকে অন্য কাৰণে নহ'লেও কৰ্কটোক প্ৰিভেণ্ট কৰিবলৈ কাৰণে প্ৰতিষেধক হিচাপে হ'লেও গলবাদাৰটো অপাৰেচন কৰিব লাগে ইয়াতে দৰৱৰ বা ইনজেকশ্যনৰ কোনো স্থান নাই এনেতো দৰৱটো খাব লাগিবই অপাৰেচনৰ পিছত ঘাঁহটো শুকাবৰ কাৰণে আমিতো মেডিচিন দিমেই বা ঔষধ লাগিবই ইনজেকশ্যন লাগিবই কিন্তু তাৰ নিৰ্দিষ্ট বা ডেফিনেটিভ ট্ৰিটমেণ্টটো চিকিৎসাটো হৈছে গলবাদাৰটো উলিয়াই পেলোৱা কাৰণ গলবাদাৰ যেতিয়া পাথৰটো হয় তাৰমানে গলবাদাৰটো অকামিলা হৈ যায় সি আৰু অন্য কাম কৰিব নোৱাৰে প্ৰথমতে যে কৈছিলোঁ গলবাদাৰ কামটো কি আছিলে লিভাৰৰ পৰা কমন হেপাটিক ডাক্তৰে আহি পেলাই যিটো ছিষ্টিক ডাক্তৰে আহি পেলাই এনলীডালেৰে আহি গলবাদাৰ ভিতৰত বা পিতথলীৰ ভিতৰত যিটো পিত ৰস সোমালে পিত ৰসটো এই গাখীৰ পকালে যেনেকৈ ডাঠ হয় তেনেকৈ মানে পাঁচৰ পৰা দহ গুণ পৰিমাণৰ সেইখিনি ডাঠ হয় ডাঠ হোৱাৰ পিছত সেইখিনি মানে হেৰি খাদ্য পচন ক্ৰিয়াৰ কাৰণে মানে উপযুক্ত হয় গতিকে সেইখিনি যেতিয়া ভিতৰত থাকে গতিকে তাত যেতিয়া ইনফেকশ্যন হয় আৰু ষ্ট'ন যেতিয়া হয় সেইখিনি আৰু সেই আগৰ দৰে কনচেনট্ৰেট কৰিব নোৱাৰে ডাঠ কৰিব নোৱাৰে গতিকে এইটো গলবাদাৰটো অকামিলা হৈ যায় গতিকে প্ৰথমতে এই পৰীক্ষা নিৰীক্ষা যেতিয়া হৈছিলে প্ৰথমতে খালি গলবাদাৰ ষ্ট'নটো উলিয়াই চাইছিলে পাথৰটো উলিয়াই চাইছিলে যে কিবা কাম হয় নেকি পিছত দেখা গৈ বিশেষ কাম নহয় সেইকাৰণে গলবাদাৰ হ'লে আমি ধৰি লওঁ যে গলবাদাৰৰ যিটো ফাংচন যিটো নৰ্মেল অৱস্থাত কৰি আছিলে সেই কামটো কৰিব পৰা হোৱা নাই গতিকে ৰাখিলে সি আৰু নতুন পাথৰ সৃষ্টি কৰিব কৰ্কট ৰোগ হ'ব পাৰে তাৰপিছত গেংগৰিন হ'ব পাৰে সেইটো গোটেইটো শুকাই যাব পাৰে গতিকে সেইটো কাৰণে আমি এতিয়া গলবাদাৰ পাথৰৰ সৈতে গলবাদাৰটো গোটেই উলিয়াই পিতথলীৰ ৰোগ নিৰ্ণয় কেনেকৈ কৰিব পাৰি আগতে অলপ জটিল আছিলে আগতে প্ৰথমতে আমি যিকোনো ৰোগৰ হেৰি কৰিলে মানে প্ৰথমতে আমি এক্স ৰে এখন কৰোঁ প্লেইন এক্সৰে বুলি কয় সেইখনত কিছুমান পাথৰ ধৰা পৰে কিন্তু খুব কম সংখ্যক পাথৰ ধৰা পৰে তাৰপিছত আমি তেজ পৰীক্ষা কৰোঁ যদি কিবা সংক্ৰমণ আছে বা জণ্ডিছৰ হেৰি আছে তাত ধৰা পৰে কিন্তু আটাইতকৈ গ'ল্ড ষ্টেণ্ডাৰ্ড বুলি কয় যিটো আমাক মেডিকেল ছায়েঞ্চত সেইটো হৈছে আলট্ৰাছন'গ্ৰাফী আলট্ৰাছন'গ্ৰাফী কৰিলে অতি সোনকালেই ধৰা পৰে আনকি কলবাদাৰৰ যদি পাথৰ হৈছে পাথৰটো ধৰা পৰে যিকোনো ধৰণৰ পাথৰ পিগমেণ্ট ষ্ট'ন হ'লেও ধৰা পৰে মিক্স ষ্ট'ন হ'লেও ধৰা পৰে তাৰপিছত কলেষ্ট্ৰল পাথৰ হ'লেও ধৰা পৰে বা যদি পাথৰ হ'বলৈ আৰম্ভ কৰিছে খালী গেট জমা হৈছে পাথৰ হোৱাৰ আগতে প্ৰথমতে গেট জমা হয় গতিকে সেই গেদৰ সেইটো আল্ট্ৰাচাউণ্ডত আহি যায় হেৰি কৰিবলৈ আৰু তাত যদি কৰ্কট ৰোগ আৰম্ভ হৈছে যদি সেইটো আল্ট্ৰাছাউণ্ডৰ ধৰা পৰে গতিকে আল্ট্ৰাচাউণ্ড হৈছে আমাৰ মানে আটাইতকৈ সৰ্বোত্তম মানে পৰীক্ষাৰ উপায় আৰু যেতিয়া আল্ট্ৰাছাউণ্ডত কিবা এটা ৰিপ'ৰ্ট আহে অকণমান তাত সন্দেহ থাকে যাত মানে কৰ্কট ৰোগ হ'ব পাৰে তেতিয়া আমি অন্য পৰীক্ষাবিলাক কৰোঁ যেনেকৈ এম আৰ চি পি কৰা হয় তাৰপিছত এম আৰ আই কৰা হয় চিটি স্কেন কৰা হয় সেইবিলাক পৰীক্ষা কৰি পেলাই

উলিয়াই আনিব লাগে সেইটোৱে কথা আৰু কৰাৰ সেই অপাৰেচনটোৰ নাম হৈছে কলিচিষ্টেক্টমি কলিষ্টেটমি গলবাদাৰ ৰিমুভেল তাৰমানে চিধাকৈ আগতে সেই কলিষ্টেটমি অপাৰেচন আমি ছাত্ৰ হৈ থাকোঁতে বা আমি প্ৰেক্টিচ আৰম্ভ কৰোঁতেও তেতিয়া সেইটো আমি পেটটো কাটি পেলাই সেইটো হাতেৰে গলবাদাৰটো কাটি উলিয়াই অনা হয় সেইটো সেইটো আছিলে অপেন আসে সেটা ওপেন বুলি কোৱা হয় কিন্তু আজিকালি সেইটো মানে নোৱাৰাতহে কৰা হয় কিছুমানে বিচাৰে যে আমাক সেইটোহে লাগিব তেতিয়া কৰা হয় আৰু কিছুমানৰ কিছু আৰু গল্ড ষ্টেণ্ডাৰ্ড হৈছে যিটো একদম সৰ্বোত্তম উপায় এতিয়া চলি আছে গোটেই পৃথিবীজুড়ি সেইটো হৈছে লেপাৰস্কপিক কলিস্টেকটমি ল্যাপারস্কপি কলিক্টমে নাভির ওরের ফুটা কৰা হয় সেইফালেদি কেমেৰাটো ভৰাই দিয়া হয় তাৰপিছত এই কৰিটোৰ ওচৰত আৰু এটা ফুটা কৰা হয় সোঁহাতে সৰু দুটা ফুটা কৰা হয় চাৰিটা ফুটা কৰে কিন্তু কিছুমান চেণ্টাৰত বা কিছুমান খুব উচ্চ ক্ষমতাসমূহ চেণ্টাৰত চাৰিটা ফুটা নকৰি কিছুমানে এটা ফুটাৰেও গৰবেদাৰ অপাৰেচন কৰে কিন্তু সাধাৰণতে চবেই বেছিভাগ শৈল্য চিকিৎসকে যিটো পন্থা অৱলম্বন মই সেইটোৰ কথা কৈছোঁ লেপাৰষ্টেটিকলিষ্ট আচ্ছা এইখিনিতে বহুতৰ ধাৰণা আছে যে ফুটা কৰি কৰা কিছুমানে সেই আৰু ফুটা বুলি আমাৰ সাধাৰণ মানুহে বুজি পায় হ'ল কৰি কৰা ফুটা কৰি কৰা সেইটো কিছুমানে কৰিবলৈ ৰাজি নহয় তেওঁলোকে ভাবে কি ফুটাইদি হেৰি কৰিব বস্তুটো থাকি যায় পাথৰ থাকি যায় কিন্তু সেইটো সম্পূৰ্ণ ভুল ধাৰণা সেইকাৰণে বহুত এনেকুৱা ৰোগী পাইছোঁ মই নিজে পাইছোঁ দুই চাৰিজন মানে কোনোবাত লেপাৰস্কপিও কৰোঁ কৰিব খুজিছে তেওঁলোকে অসমত হৈ পেলাই আকৌ তাৰপৰা ছটি লৈ আমাৰতো ওচৰলৈ আহিছে মই এতিয়াও পেচেণ্টৰ নাম বৰ্জন মই মনত ৰাখিছোঁ দুজন পেচেণ্টক মই তেনেকৈ অ'পেন কৰিবলগীয়া হৈছে পেটটো কাটি পেলাই তেওঁলোকৰ এটা বিশ্বাস যে পেটটো কাটিলে তাৰ আৰু একো থাকি যাব নোৱাৰে কিন্তু সেইটো কথা নহয় সেইটো নিৰ্ভৰ কৰিব শল্য চিকিৎসকজনৰ দক্ষতাৰ ওপৰত তেওঁ যদি ভালকৈ কামটো কৰিব নোৱাৰে তেতিয়াহ'লে খুলি পেলাই পেটটো খুলি পেলাই কৰিলেও তেনেকুৱা পাথর থাকি যাব পাৰে বা অন্য সমস্যা হব পাৰে আৰু যদি ভালকে কি কৰিলেও করলেও একটা রিজাল্ট ফলাফল পোৱা যায় এটা ল্যাপারস্কপি ইমান পপুলার বা ইমান জনপ্ৰিয় কেলে হল জনপ্ৰিয় হল এইটো কাৰণে আগতে আমি যেতিয়া কাটু অতি ক্রমেও তিন ইঞ্চি পেটটো কাটি পেলাই আকৌ চিলাব বিষটো তিনি চাৰিদিনলৈ থাকেই থাকে বিচনাৰ পৰা ছেকেণ্ডেটো উঠিব নোৱাৰে থাৰ্ড চতুৰ্থদিনা বা তৃতীয় দিনাহে বিচনাৰ পৰা উঠিব পাৰে কিন্তু লেপাৰস্কুপিত এইটো সুবিধা পিছদিনাই ৰোগী বিচনাৰ পৰা উঠি বাথৰুম যাব পাৰে খোজ চোজ কাঢ়িব পাৰে আৰু অপাৰেচনৰ পৰা কিছুমানৰ পিছদিনাই ছুটি দিয়ে কিছুমানে এদিন ৰাখি তাৰ পিছদিনা ছুটি দিয়ে আৰু ঘৰলৈ গৈ পেলাই আনকি যদি প্ৰয়োজন হয় সেইকাৰণে গৃহিণী যদি হয় তেওঁ আনকি পাকঘৰতো কাম চোৱা চিলা কৰিব পাৰে আৰু যদি তেওঁ খুব বিজি কৰ্মচাৰী হয় যে কাম নকৰিলে নহয় তেওঁৰ অফিচৰ চাব লাগে তেওঁ আনকি অফিচৰ কামো এইবিলাক সুবিধা আৰু বিষ কম হয় সোনকালে কামলৈ ঘূৰি যাব পাৰে সেইটো কাৰণে এই আৰু এইটো শতকৰা এশভাগেই নিশ্চিত যদি কামটো ভালকৈ কৰা হয় তেতিয়া সেইকাৰণে এইটো আজিকালি ইমান মানে জনপ্ৰিয় হৈছে গোটেই মানে এইটো আন্তঃৰাষ্ট্ৰীয় হেৰি হিচাপে জনপ্ৰিয় হৈছে আমাৰ দেশলৈ এই পদ্ধতিটো আনিলে এজন খুব বিখ্যাত বিশেষজ্ঞ তেখেতৰ নাম টি ই ৱাদিয়া তেখেতে মুম্বাইৰ তেওঁ আনিলে তাৰপিছত আহিলে এতিয়া জটিলতাৰ কথা কৈছে জটিলতাৰ কথা হৈছে কি এই গলবেডাৰৰ যিটো এনাটমিৰ কথা ক'লোঁ ষ্ট্ৰাকচাৰ বা যাৰ যিটো গঠন সেইটো সকলো গলবাদাৰে একেই নহয় আমি যিমানবিলাক অপাৰেচন কৰিলোঁ সকলোতে দেখিছোঁ অলপ নহয় অলপ বেলেগ গতিকে প্ৰথমতে অপাৰেচনটো কৰাৰ আগতে তাৰ এনাটমিটো কোনফালেদি পিতৰ্শৰৰ থলীটোৰ ঠাৰিডাল আহিছে কোনফালেদি হেপাটিক দাগটো আহিছে ক'ত চি বি ডি হৈছে সেইটো টি জাংচন বুলি কোৱা হয় সেইখিনি যদি ভালকৈ যদি চাই লোৱা নহয় বা ভালকৈ যদি ডিচেকশ্যন কৰি উলিয়াই লোৱা নহয় তেতিয়াহ'লে জটিলতা সম্ভৱ কৰে বহুত ক্ষেত্ৰত দেখা গৈছে যে গলবাদাৰ যিটো ঠাৰি আমি সৃষ্টিক দাগ বুলি কওঁ সেইটো কাটি পেলাই তাত ক্লিপ মাৰিব লাগে তাত বান্ধিব লাগে কিন্তু তাৰ সলনি বহুত সময় দেখা গৈছে যে অকণমান ভুলৰ কাৰণে তাৰ ঠাইত যিটো কমন বাইল ডাগ বুলি কয় যিটোৰে গোটেই মানে পিত ৰসটো গৈ পেলাই একেবাৰে ডিউদনাম বা আমাৰ স্মল ইণ্টেষ্টাইনত সোমাই গৈ সেইটো বান্ধি দিয়া হৈছে বা সেইটো কাটি দিয়া হৈছে তেনেকুৱা বহুত হ'ব পাৰে তাৰপিছত সেইখিনিতে বহুত তেজৰ শিৰা উপশিৰা থাকে তাৰ যদি আমি ষ্ট্ৰাকচাৰটো ভালকৈ নাজানো কোনটো কোনফালেদি গৈছে তেতিয়াহ'লে ব্লিডিং হ'ব পাৰে তেজৰ ৰক্তক্ষৰণ হ'ব পাৰে আৰু সেই তেনেকুৱা ক্ষেত্ৰত বহুত সময়ত লেপাৰস্ক'পিকেলি সেইটো মানে চম্ভালা টান হৈ পৰে তেতিয়াও কিন্তু আমি অ'পেন কৰি পেলাই কামটো কৰিবলগীয়া এইবিলাক জটিলতা আছে গতিকে এনাটমিটো খু ভালকৈ জানিও ল'ব লগা এনাডমীৰ যদি জ্ঞানটো খুব ভাল নহয় তেতিয়াহ'লে বিপদত পৰাৰ

সেইটো সমস্যা লৈ পেলাই আহে গতিকে তেজুলীয়া সমস্যা মানেই যে পাইলছ হ'ব সেইটো কথা নহয় তাত পাইলছো হ'ব পাৰে ফিচাৰ হ'ব পাৰে আৰু ফিষ্টোলা হ'ব পাৰে আৰু কেতিয়াবা এনেল পলিপ বুলি এটা টিউমাৰ টিমোনা সেইটোও হ'ব পাৰে গতিকে সেইটো পৰীক্ষা কৰি পেলাই আমি মানে তাৰ ভাগটো নিৰ্ণয় কৰোঁ যে কি ৰোগ একচুৱেলি এইটো পাইলছ বা অসমীয়াত বোধহয় অৰ্শ বুলি কয় পাইলছ ৰোগ হৈছে নে ফিচাৰ হৈছে নে ফিষ্টা হৈছে নে কিবা সৰু টেমুনা বা পলি প্ৰপাৰ ব্লিডিংটো হৈছে সেইটো কাৰণে সেইটোৰ মূল কাৰণটো হৈছে মানুহৰ এই যে কৌষ্ঠকাঠিন্য কাঠিন্য বুলি যিটো কয় যিটো কনষ্টিপেশ্যন মানে শৌচ কৰাৰ বা যিটো অভ্যাস একচুৱেলি নিয়মীয়াকৈ আমি যিখিনি খাওঁ সেই খাদ্য আহাৰৰ লাগতিয়ালখিনি আমাৰ শৰীৰে ৰাখি পেলাই বাকী আৱৰ্জনাখিনি উলিয়াই দিয়ে সেইটোতো সকলো মানুহে জানে আমি যেনেকৈ প্ৰস্ৰাৱ কৰোঁ প্ৰস্ৰাৱৰ হৈ একে কথা পানীৰ যিখিনি ভাল বস্তু ৰাখি পেলাই বা যিখিনি বৰ্জ শৰীৰে মানে গ্ৰহণ নকৰে যিখিনি সেইখিনি আমি প্ৰস্ৰাৱৰ জৰিয়তে উলিয়াই দিওঁ গতিকে সেইটো নিয়মীয়া এই শৌচ হোৱাটো নিয়মীয়া এটা প্ৰচেছ বা এইটো নিয়মীয়া এটা প্ৰক্ৰিয়া সদায় হৈ থাকিব লাগে কেতিয়া হৈ থাকিব যেতিয়া আপুনি সুস্থভাৱে থাকিব আপুনি আহাৰ নিয়মিতভাৱে খাব আপোনাৰ ধৰক শৌচ কৰিবলৈ আপুনি নিয়মিতভাৱে টয়লেটলৈ যাব তেতিয়া সম্ভৱ হ'ব পাৰে আৰু কিছুমান খাদ্যাভাসৰ কাৰণেও কিন্তু মানুহৰ কনষ্টিভেশ্যন হয় কেতিয়াবা এনেকুৱা ৰোগী পাওঁ যে এসপ্তাহলৈকে তেওঁলোকৰ শৌচেই নহয় মানে আমি শুনি আচৰিত হৈ যাওঁগৈ আচ্ছা শৌচ নহ'লে কি হ'ব তেওঁলোকে যেতিয়া শৌচ কৰিবলৈ যাব তেতিয়া বেছি জোৰ দিবলগীয়া হয় জোৰ দিলে কি হয় এই যিবিলাক এনেল কেনেল বা শৌচৰ দ্বাৰৰ যিবিলাক তেজৰ শীৰা উপকীৰা থাকে সেইবিলাকৰ ওপৰত প্ৰেছাৰ বেছি পৰে প্ৰেছাৰ বেছি পৰিলে তাৰবিলাক তাৰ যিটো আমাৰ শৰীৰতো দুই ধৰণৰ আছে এটা হ'ল ধুমনি হৈছে এটা হ'ল শীৰা শীৰা আমাৰ বিশুদ্ধতে যায় টিচুলৈ আৰু সেই টিচুত তাৰ পৰা আকৌ যিবিলাক অশোধিত বা ভেনাছ ব্লাত যিবিলাক বিশুদ্ধ নহয় সেই তেজটো আকৌ ধমনীৰে উভতাই আনে সেইটোৱে কাম সদায় য'ত শিৰা আছে তাত ধমনী থাকিবই এতিয়া পাইছৰ ক্ষেত্ৰত কি হয় এই ধমনিৰ মানে প্ৰেছাৰটো বেছি হৈ যায় কাৰণে সেই তেজটো উভতি আহিব নোৱাৰে যিখিনি উভতি আহিব লাগিছিলে উভতি নাহি পেলাই তাত শিৰাবিলাক ধমনিবিলাক ফুলি ফুলি যায় আৰু ফুলি ফুলি যায় গৈ পেলাই তেতিয়া সেইবিলাকৰ তাৰ যিটো চামুনি থাকে চামুনি ছিঙি যাব পাৰে ছিঙি গৈ পেলাই তাৰ পৰা ৰক্ত খৰণ হ'ব পাৰে সেইকাৰণে ৰোগীয়ে আহি পেলাই কয় যে মোৰ শৌচৰ আগতে এনেকৈ টোপককৈ ৰ'দ হেৰি পৰে তেজ পৰে কেতিয়াবা শৌচৰ পিছত পৰে কিন্তু সেইবিলাক ৰোগীৰ বিষ নহয় যেতিয়ালৈকে ইনফেকচন নহয় সংক্ৰমণ নহয় তেতিয়ালৈকে বিষ নহয় গতিকে কোনোবা ৰোগী আহি পেলাই যে যদি কয় যে মোৰ শৌচটো টান শৌচৰ লগত তেজ গৈছে আৰু বিষ নহয় তেতিয়াহ'লে আমি নোচোৱাকৈ অন্ততঃ অনুমান কৰিব পাৰোঁ যে ৰোগীজনৰ অৰ্থ বা পাইল ৰোগ হৈছে বুলি হয় হয় নিশ্চয় আৰু যিহেতু সময় শেষ হৈ আহিছে আপোনালোকে অনুষ্ঠানৰ পৰা বিদায় দিব লাগিব গতিকে চমুকৈ এটা কথা জানিব বিচাৰিম এগৰাকী ডায়েবেটিছ ৰোগীয়ে যদিহে দুবছৰ ধৰি পিনে ফিচ তোলাৰ সমস্যাত ভুগি থাকে আৰু চিকিৎসা নকৰে কি কি সমস্যা হ'ব পাৰে ফেচতোলা ৰোগীৰ একচুৱেলি চিকিৎসাটো দৰকাৰ তেতিয়াহ'লে তেওঁৰ ডায়েবেটিছ ৰোগী আচলতে এনেকুৱা কথা নহয় যে ডায়েবেটিছ থাকিলে ট্ৰিটমেণ্ট নহয় বা চিকিৎসা কৰিব নোৱাৰে আমি তেনেকুৱা ৰোগ নিয়ন্ত্ৰণ কৰি পেলাই আমি অপাৰেচন কৰি দিব পাৰোঁ আৰু যদি ফিষ্টুলা যদি নহয় তেতিয়াহ'লে কি হয় সেই ফিচতুলাৰ তাৰমানে ভিতৰত বহুত বাঢ়ি যায়গৈ এজোপা গছৰ যেনেকৈ তললৈ শীৰা এই মানে শিপাবিলাক বাঢ়ি বাঢ়ি গৈ থাকে তেনেকৈ ফিচতুলাৰ বহুত ব্ৰাঞ্চিং হয় বহুত শাকা প্ৰশকা হৈ পেলাই মানে ভিতৰলৈ বাঢ়ি গৈ ইনফেকশ্যন হয় আৰু তেওঁৰ তেতিয়া পেইন হ'ব বিষ হ'ব আৰু মানে মাজে মাজে পোচপানী ওলাই থাকিব তেওঁৰ সামাজিকভাৱে ক'ৰবালৈ যোৱা ক'ৰবাত বহা তেওঁৰ ডাঙৰ এটা সমস্যা হৈ যায়গৈ ফিজতোলা ৰোগীৰ আৰু বহিবলৈ তেওঁলোকৰ দিগদাৰী হয় বিষৰ কাৰণে সংক্ৰমণৰ কাৰণে গতিকে তেনেকুৱা ৰোগীৰ মানে অস্ত্ৰোপচাৰ কৰি কৰাটো খুব দৰকাৰ মানে তেনেকুৱাবিলাক হ'ব পাৰে কিন্তু তাৰ পৰা যে কেতিয়াবা কৰ্কট হ'ব পাৰে বা তেনেকুৱা বেয়া মানে তেনেকুৱা কথা নাই কিন্তু মানুহজনৰ ৰোগীজনৰ কষ্টটো বাঢ়ে তেওঁৰ অসুবিধা হয় ইভিন তেওঁ সামাজিকভাৱেও তেওঁৰ যথেষ্ট সমস্যা সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় হয় আপোনালৈ অশেষ ধন্যবাদ থাকিল আচলতে ইমানখিনি বহুমূলীয়া সময় দিয়াৰ কাৰণে আৰু শেষত আপুনি কি ক'ব বিচাৰিব দৰ্শকক এটা কথা হৈছে যে যিহেতু মই প্ৰথমতে ক'লোঁ যে আমাৰ খাদ্যাভাসৰ সলনিৰ কাৰণে আমার পেটৰ বিষৰ সমস্যা আৰু গলবাদার ডিজিজ বা ষ্টোন বেছি হৈছে গতিকে আমি খাদ্যাভ্যাস খুব গুৰুত্ব দিব লাগে আমি পানি বেশিক খাব লাগে আর তেল জাতীয় জাতীয় যা খাদ্য আছে যিমান পাৰা যায় আমি আঁতৰি থাকিব লাগে আৰু আমাৰ আহাৰটো সুষম হব লাগে তাত ভেজিটেবল বা পাচলি বেশি থাকিব লাগে মই এইখিনিতে কৈছোঁ যে কনষ্টিপেশ্যনৰ কথা কলোঁ যে পাইলছৰ ক্ষেত্ৰত সেই পাচলিটো আঞ্জাটো বা যদি মানে খোৱাৰ পৰিমাণ বেছি হয় থকা আমি পাচলি যদি বেছি খাও তেতিয়া শৌচৰ কোয়ান্টি বা পৰিমাণটো বেশি হয় আৰু পৰিমাণটো বেছি হলে যে শৌচ কৰাৰ যিটো মানে আৰ্জ বা ইচ্ছা সেইটো ৰেগুলাৰলি হয় গতিকে তাৰ এটা এক নম্বৰ চৰ্ত হৈছে ফিচতুলা পাইচ বা ফিচাৰৰ ট্ৰিটমেণ্টৰ এক নম্বৰ চৰ্ত হৈছে আপোনাৰ ৰেগুলাৰ শৌচোৱাটো ৰেগুলাৰ শৌচূতাটোৰ কাৰণে কি কৰিব লাগিব আপুনি তেনেকুৱা সুষম আহাৰ খাব লাগিব যিটো আহাৰত বেছি ফাইবাৰ থাকে বেছি আহ থাকে এই ধৰক জিকা ভোল পটল বেঙেনা ফ্ৰেঞ্চবিন ভেন্দি এইবিলাকত আহ বেছি থাকে সেইবিলাক বেছিকৈ খাব পৰা আৰু মচলাযুক্ত তেলযুক্ত খাদ্যৰ পৰা যিমান পাৰা যায় আঁতৰি থাকিব লাগে সেইটো আৰু সৰহকৈ ৰাতিপুৱা পানী খাব লাগে গতিকে এইটো হ'লে আমি কনষ্টিপেশ্যনটো যদি কৌষ্ঠকাঠিন্য এভইড কৰিব পাৰোঁ আঁতৰাই ৰাখিব পাৰোঁ তেতিয়াহ'লে পাইচ ফিচাৰ বা ইভিন আনকি ফিচতোলাজনিত ৰোগৰ পৰা আমি বহুত দূৰত্ব থাকিব পাৰোঁ আৰু গলবটাৰৰ ক্ষেত্ৰতো সেই একেই কথা গল বেটাৰটো অপাৰেচন হৈ যোৱাৰ পিছত বহুতে ভাবে মোৰ অপাৰেচন হৈ গ'লে এতিয়াতো চিন্তা নাই সেইটো কথা নহয় কাৰণ অপাৰেচন গল পাথৰ হ'বৰ কাৰণে আৰু কিছুমান ঠাই বাকী থাকিলে মই যে আগতে কৈছোঁ হেপাটিক ডাক্তত হ'ব পাৰে কমন হেপাটিক ডাক্তত হ'ব পাৰে আৰু কমন বাইল্ড ডাক্টৰত হ'ব পাৰে গতিকে তাত নহ'বৰ কাৰণে আমি খাদ্যটোৰ কাৰণে সাৱধান হওঁ বুলি কেনেকৈ সাৱধান হ'ম আমি তেল জাতীয় যিমান পারো কমাই খাব লাগে চর্বির পর আঁতর থাকিব লাগে আর চাব লাগে যে আমার খাদ্য খোৱাৰ সময়টো নিয়মীয়া হয় আৰু সুষম হয় আৰু যথেষ্ট পৰিমাণৰ আহ থাকে এইখিনি কথা আমি খাদ্যৰ আৰু আপোনালৈ অশেষ ধন্যবাদ থাকিল আপুনি ইমানখিনি আচলতে ইমান ভয়াৱহ পৰিস্থিতি এটাৰ মাজত আমাক ইমানখিনি বহুমূলীয়া সময় দিয়াৰ কাৰণে হয় আৰু প্ৰিয়দৰ্শক আপোনালোকেও নিশ্চয় আজিৰ বিভিন্ন সমস্যাৰ সমাধান পালে আৰু যিখিনি কথা কৈছে আপোনালোকেও মানি চলক আৰু পুনৰ এক নতুন খণ্ডত এগৰাকী নতুন বিশিষ্ট আৰু অভিজ্ঞ চিকিৎসকৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই পম্পী কলিতাই আজি এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ